নমস্কাৰ মই বন্তি আজি আমাৰ মাজত আছে প্ৰাঞ্জিত দাস স্যাৰ প্ৰথমতে আপোনাক নমস্কাৰ জনাইছো আজি কি গাড়ী নিব আহিছে মোৰ বলেনো আলফা বেলেনো অটোমেটিক ওকে নতুন গাড়ীখনৰ মোৰ ফালৰ পৰা লগতে বিমলৰ গোটেই পৰিয়ালটোৰ ফালৰ পৰা বহুত বহুত শুভেচ্ছা জনাইছো ধন্যবাদ লগতে আমাৰ পৰিয়াললৈ স্বাগতমো জনাইছো এতিয়া অকণমান জানিব বিচাৰিছো আজি যে বেলেনোখন ল'লে কেনেকৈ মানে ভাবিলে মাইণ্ডত কি কেতিয়াৰ পৰা জড়িত হ'ল আপোনাৰ ফালৰ পৰাতো মোক অকণ তাৰ গম মানে পাইছোঁ বলেনোখন ধৰক মোৰ বহুত আগৰ পৰাই তাৰমানে এটা পচন্দৰ গাড়ী ওকে চ' মই ষ্টাৰ্টিং কৰিলোঁ ছুইফ্টৰ পৰা হয় তো তাৰপিছত তাৰমানে বলেৰোখন মই তাৰমানে ছুইফ্টখন চেঞ্জ কৰি বলেনোখনত আহিলোঁ আৰু তাৰমানে যিহেতু পচন্দৰ গাড়ী বেলেনোখন কেতিয়া মানে ছুইফ্টখন কেতিয়া লৈছিলে মই ছুইফ্টখন আপোনাৰ 2023 লাষ্টত লৈছিলোঁ 2023 ছুইফ্টখন লৈ এতিয়া এক্সচেঞ্জ কৰি বেলেনোখন লৈছে ওকে এতিয়া যে আজি গাড়ীখন ডেলিভাৰী ল'লে বুকিং কৰা দিনৰ পৰা আজি ডেলিভাৰী লোৱালৈকে আমাৰ কামখিনি কেনেকুৱা পাইছে ভাল খুবেই ভাল কোঅপাৰেটিভ গোটেইখিনি যেতিয়া যি ফিডবেক বিচাৰিছোঁ বা সুধিছোঁ গোটেইখিনি সময়মতে মোক কৈছে তাৰমানে ওকে ভাল লাগিলে গম পাই আৰু জানিব বিচাৰিছোঁ ধৰি লওক মাৰ্কেটত বহুতকেইটা মানে কোম্পানী আহি গৈছে বহুতকেইটা আপুনি ধৰি লওক পদ্মাৰ মিত্তল বহুতখিনি আহিছে তো আপুনি বিমলটোৱে চুজ কৰিলে কিয় মই বিমলৰ পৰা ধৰক আগৰ গাড়ীখনো মোৰ বিমলৰে আছিলে তো মই যিখিনি ইয়াত ছাৰ্ভিচখিনি পাইছোঁ বা ধৰক যেতিয়াই ভিজিট কৰিছোঁ মই যিখিনি পাইছোঁ সেইখিনিয়ে মোক বহুতখিনি এট্ৰেক্ট কৰে বা সেইকাৰণে ভাল লাগে মই সেই বিশ্বাসটো পাইছোঁ ওকে ভাল লাগিলে গম পাই এতিয়া আজি যেনেকৈ ধৰি লওক আপোনাৰ কামখিনি ভালকৈ হোৱা বুলি ক'লে ভাল পোৱা বুলি ক'লে মই বিচাৰিছোঁ আগলৈ এইটোৱে পাব নিশ্চয় নিশ্চয় ঠিক আছে কিবা থাকিলে সুশীলদাটো আছে আমি আছোঁ আৰু গ্ৰুপটোতো খোলা হৈছে কিবা থাকিলে নিজেও গ্ৰুপত এটা মেছেজ ড্ৰপ কৰি দিব আমি একেলগে আপোনাক মানে যি ছাৰ্ভিচ হওক বা কিবা যদি কৰি থাকে নিশ্চয় হেল্প কৰিম এইখিনি টাইম দিয়াৰ কাৰণে ধন্যবাদ থেংক ইউ ছাৰ